নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ সাত নম্বৰ অধ্যায়ৰ সাত নম্বৰ অংশটি ইতিমধ্যে আমি ছটা অংশত বহু কথাই শিকিলো নহয়নে এতিয়া আহাচোন আমি সাত নম্বৰ অংশটোত কিনো আছে চাওঁ প্ৰথমতেই দিছে ক্ৰিয়াকলাপিত্তিক আমি যে পাই আহিছিলো পাঠটো সেই পাঠটোৰ ওপৰত ভিত্তি কৰিয়েই কিছুমান ক্ৰিয়াকলাপ দিছে এতিয়া চাওচোন আহা সেই ক্ৰিয়াকলাপ সমূহনো কি এক নম্বৰতে আছে আলোচনা কৰো আৰু লিখো আহা ইয়াতে কি কৰিছে কিছুমান প্ৰশ্ন দিছে সেই প্ৰশ্নসমূহ আলোচনা কৰি আমাক লিখিব দিছে আহাচোন চাওঁ কি কিনো প্ৰশ্ন আছে প্ৰথমতে ক নম্বৰ প্ৰশ্নটোত আছে কিহৰ বাবে অমলানহত সপৰিয়ালে ওলাই গৈছিল মনত আছেনে তোমালোকৰ পাঠটোত আমি পাইছিলো নহয় নহয়নে বনভোজলৈ এদিন পাঠটোত কি পাইছিলো বাৰু কিহৰ বাবে উলিয়াই ওলাই গৈছিল অম্লানহত বনভোজৰ কাৰণে নহয়নে বনভোজ খাবলৈ ওলাই গৈছিল গতিকে এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম বনভোজৰ বাবে অম্লানহত সপৰিয়ালে ওলাই গৈছিল তোমালোকেও তোমালোকৰ পাঠ্যপুথি এনেধৰণেৰে লিখিবলৈ চেষ্টা কৰিবা তাৰ পাছত চাও আহাচোন কিনো আছে খম্বৰ প্ৰশ্ন আহি গল আহি গল এই কথাষাৰ কোনে কৈছিল কোৱাচোন কোনে কৈছিল বাৰু আহি গল আহি গল মা দেউতা সোনকালে আহা তেনেকৈ কৈছিল নহয় কোনে কৈছিল বাৰু মনত আছেনে তোমালোকৰ অমলানে নহয়নে গতিকে এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম উক্ত কথাষাৰ অমলানে কৈছিল তাৰ পাছত চাওঁ আহাচোন কিনো আছে নম্বৰ প্ৰশ্ন আছে গাড়ীখনৰ দুৱাৰ খুলিবলৈ গৈ পেহাকে কিয় বিমূৰত পৰিমূৰত পৰিছিল বাৰু কাৰণ গাড়ীখনৰ দুৱাৰখন খুলিবলৈ গৈ পেহাকে দেখিলে যে তেওঁৰ ওচৰত চাবি পাত নাই গতিকে এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম গাড়ীখনৰ দুৱাৰ খুলিবলৈ গৈ পেহাকে বিমূৰত পৰিছিল কিয়নো তেওঁ গাড়ীৰ চাবি পাত বিচাৰি পোৱা নাছিল তাৰ পাছত চাও আহাচোন কিনো আছে ঘ নম্বৰ প্ৰশ্ন অম্লানৰ মাকে জোঁৱেক কি কৈছিল কি কৈছিল বাৰু যেতিয়া অমলানৰ পেহাকে চাবি পাত বিচাৰি পোৱা নাছিল তেতিয়া মাকে কি কৈছিল হাঁহি হাঁহি কৈছিল জোঁৱাই চাবিৰ পাত দেখোন তোমাৰ পেটীতে আছে নহয়নে এতিয়া এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম অমলানৰ মাকে জোঁৱেক চাবি পাত পেটিত ওলমি থকা বুলি কৈছিল তাৰ পাছত চাওঁ আহাচোন কিনো আছে ওম নম্বৰ প্ৰশ্ন গাড়ীৰ পৰা বয় বস্তুবোৰ নমোৱাৰ পাছত শান্তাই কিয় কান্দিছিল কাৰণ তাই পুতলাটো বিচাৰি পোৱা নাছিল গতিকে এই প্ৰশ্নৰ উত্তৰ আমি এনেধৰণেৰে লিখিম গাড়ীৰ পৰা বয় বস্তুবোৰ নমোৱাৰ পাছত শান্তাই পুতলাটো নেদেখি কান্দিছিল তাৰ পাছত চাওঁ আহাচোন কিনো আছে প্ৰথম ছ নম্বৰ প্ৰশ্ন বনভোজস্থলীত দেখা বেনাৰখনত কি লিখা আছিল আমি ইতিমধ্যে পাঠটোত এখন বেনাৰ দেখিছিলো নহয়নে বনভোজস্থলীলৈ যাওঁতে আৰু সেই বেনাৰখনতনো কি লিখা আছে তোমালোকে নিজৰ পাঠটোত চোৱাচোন আৰু মই এই প্ৰশ্নটোৰ উত্তৰটো ইয়াত লিখি দিছো বনভোজস্থলীত দেখা বেনাৰখনত এনেদৰে লিখা আছিল বেছি হাই উৰুমি নকৰিব চৰাই চিৰিকটিয়ে ভয় খাব নিজৰাটো খৰ শ্ৰোতা খেলবোৰ পিছল চোৱাচোন তোমালোকে নিজৰ পাঠ্যপুথিৰ লগত মিলাই এনেধৰণেৰে লিখা আছিল নে এইবাৰ চাওঁ আহা ভাষা অধ্যয়ন দুই নম্বৰ ক পাঠত পোৱা উদ্ভিদ আৰু জন্তু শব্দ দুটাত থকা যুক্তাক্ষৰ দুটাৰে বেলেগ বেলেগ শব্দ লিখো আৰু পঢ়ো আহা কি কৈছে ইয়াক পাঠত পোৱা উদ্ভিদ আৰু জন্তু উদ্ভিদত কোনটো যুক্তাক্ষৰ আছে এইটো আৰু জন্তুত এইটো নহয়নে আৰু এই যুক্তাক্ষৰ কেইটা আমি বেলেগ শব্দ গঠন কৰিব পাৰো আৰু আমাক বেলেগ শব্দ লিখিবলৈ দিছে ইয়াত উদাহৰণ দি দিছে চোৱাচোন উদ্ভিদ উদ্ভৱ জন্তু কিন্তু আৰু বাকী আমাৰ দুটা দুটা নতুন শব্দ লিখিবলৈ দিছে মনত পেলোৱা তোমালোকে কি কি হব পাৰে শব্দ লিখি দিছো চোৱাচোন তাৰ পাছতে পিছৰটো সন্তুষ্ট কৰন্ত নহয়নে এইবাৰ চাওঁ আহাচোন কিনো আছে দুই নম্বৰ খল দাগ পদবোৰ ভাঙি দেখুওৱা কি কৰিছে এই যে দাঁত দি থৈছে পদবোৰ দেখিছানে এদিন এখন চাবি পাত বস্তুবোৰ দুটা ছজন এই পদসমূহ আমাক কি কৰিব দিছে এইফালে ভাঙি দেখুৱাব দিছে এটা আমাক ভাঙি দেখুৱাই দিছে এদিন নহয়নে এদিন ভাঙি কেনেকৈ দেখুৱাইছে এক যোগ দিন ঠিক তেনেকে আমি বাকী পদসমূহো ভাঙি দেখুৱাব লাগে এতিয়া মই ভাঙি দেখুৱাইছো তোমালোকে চাই যোৱা চোৱা এখন এক যোগখন এখন নহয়নে তাৰ পাছতে আছে চাবি পাত চাবি যোগ এপাত নহয়নে তাৰ পাছতে আছে বস্তুবোৰ বস্তু যোগ বোৰ দুটা দুই যোগটা ছজন ছয় যোগ জন তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেদৰে ভাঙিবৰ কাৰণে যত্ন কৰিবা এইবাৰ চাও আহাচোন দুই নম্বৰ গ কি কৈছে ইয়াত পাঠত থকা সম্বন্ধবাচক পুংলিংগ আৰু স্ত্ৰীলিংগ বজোৱা পদবোৰ তালিকাভুক্ত কৰা আমি এতিয়া আকৌ পাঠটো পঢ়ি চাব লাগিব তেতিয়াহে আমি কোন কেইটা পুংলিংগ কোন কেইটা স্ত্ৰীলিংগ পাঠত আছে বিচাৰি পাম নহয়নে ইয়াৰে এটা দি দিছে পুংলিংগত দেউতা আৰু স্ত্ৰীৰ লিংগত মা এতিয়া আমি বাকী তেনেকুৱা পুংলিংগ আৰু স্ত্ৰীলিংগ থকা বুজোৱা পথবোৰ বাচি উলিয়াব লাগে মই কেইটামান বাছি উলিয়াইছো তাৰ উপৰিও তোমালোকে পোৱা যদি নিজেই লিখিবা চোৱাচোন দেউতা মা ঠিক তেনেকৈ পুংলিংগত খুড়া স্ত্ৰীলিংগত খুড়ী পুংলিংগত পেহা পেহী মামা মামী ককা আইতা তোমালোকে পাঠটি আকৌ পঢ়ি চাবা পঢ়ি চাই আৰু পোৱা নেকি বিচাৰিবা হ'ব তোমালোকে পাঠটো পঢ়ি চাবা আৰু চাবা যাতে তোমালোকে বিচাৰি পোৱা নেকি আৰু মই লিখি দিয়া পুংলিংগ আৰু স্ত্ৰীলিংগ বুজোৱা পদবোৰৰ বাহিৰেও আৰু বিচাৰি পোৱা নেকি ভালদৰে চাবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ